이신사가마마스미신사가마세우유가자티어온우첩아게르아리에디강제온유가니저니암니티모테서온유가미신아리에디강로가포토카가고둥엄다아렴라이젬온유가미신사가마랭칸둥게제어퍼저지모모유무라그암자테리강에온케마코이볼라게야카헤불레호콜게모파트나존나이체어퍼이리강소포토카뎀제어랭칸둥เดี๋ยวนี้แล้วปิดตาปิดตาไปงานไปงานเอาของแล้วเลยมีงานเราต้องตุ้มบาลให้เจ้าหนี้เยอะเลยที่กันWelcome to my channel Moi Chiranjeev ए आपनलके देखा पाइसे अमर मिसिंग हकलर আজি পৰম্পৰা ফাগুনৰ প্ৰথমটো বুধবাৰত আলিয়াই লিগাং উৎসৱটো পালন কৰে এই উৎসৱৰ কাৰণে সকলো জাজুগাৰ চলি আছে এতিয়া আমাৰ পটকা উত্তোলন কৰি এয়া ধান ছটিয়া আপোনালোকক প্ৰত্যেকটো ভিডিঅ' দেখাই আছো চাই থাকক আপোনালোকে ก็ต้องใช้ให้กันเลยเนี่ยก็ต้องทำให้กันไหนไอ้เจ้านายเนาะที่ไอ้ตัวไอ้ตัวนานี่มันอะไรสิเนี่ยนายเขาบอกเจ้าคิดดูคิดดูเขาบอกจะเนี่ยคนก็รอชอบหรอดีเดียวไอ้เจ้ามีชีวิตเป็นเด็กดีก็มีตัวนี้มาเลยอันนี้ไอ้ตังค์ก็ดูมาดูคนนั้นที่เราไม่ได้มีที่เนี่ยก็ต้องทำก็ได้ไอ้เรื่องไอ้เรื่องไอ้เรื่องไอ้เรื่องไอ้เรื่องไอ้เรื่องไอ้প্ৰথম নিয়ম কানুন আজি ফাগুনৰ প্ৰথমটো বুধবাৰ হয় প্ৰথমটো বুধবাৰতে এয়া আপোনাৰ চাকি বন্তি জ্বলাই নিয়ম কানুন কৰিব প্ৰত্যেকজন জ্যেষ্ঠ ব্যক্তিয়ে এনেদৰে আহি শস্য ছটিয়াই এনেদৰে আমাৰ নিয়ম কানুন কৰা হয় এয়া আপোনালোকে দেখা পাই আছে এ আজি আমাৰ পথাৰত শস্য ছটিয়া এয়া আমাৰ নিয়ম চলি আছে এয়া শস্য ছটিয়াই ইতিমধ্যে হৈ গৈছে শস্য ছটিয়াই হোৱাৰ পিছতে আপোনাৰ এই ৰাউণ্ড এনেদৰে বিহু ঢোল বজাই এনেদৰে ঘূৰি ঘূৰি শস্য ছটিয়া চাইডে চাইডে নিয়ম কৰা হয় এয়া আপোনাৰ প্ৰথমটো বুধবাৰে আমাৰ এনেদৰে আলিয়াই লিগাং উৎসৱ পালন কৰা হয় যিবাৰ মই দেখাই আছো
আলি আই নিগান আগুনৰ পুতক পুতবা ধুমধাম খানা বনি আছে পুইটা এটু খানা কি কি বনোৱা হৈছে ইয়াত খানাটো আলু বয়লার ন আলু বিলাহী হ'ব আচ্ছা আচ্ছা পুনৰা ভাত কিমান বনোৱা হৈছে ঠিকে আছে দিয়ক ধুমধাম পুৰা বনি আছে ন ঠিকে আছে এটু বন্ধা কবি বিলাহী গাজৰ সালাড বনিব এয়া সালাডৰ কাৰণে ৰেডি কৰি আছে বিলাহী বন্ধাকবি গাজৰ এয়া আমাৰ পাপু আৰু সুৰেন্দা হাই সুৰেন্দা হাই এই পাপু সালাড ৰেডি কৰি আছা কেনেকুৱা ঠিকে লাগিছে আজি আলি আই লিগাং ভাল লাগিছে আপং চাপং খাইছা নাই খাব লাগিব পাছত খাবা খাবা কমকৈ খাবা সুৰেন্দা আপং খাইছানে খাইছোঁ খাইছোঁ মোটামুটি আলি আই লিগাঙৰ যুঁজা চলি আছে পুৰা ন ঠিকে আছে দিয়ক এইটো চিকেন বনি আছে আমাৰ সকলোৱে গাহৰি নাখায় যিহেতু এইটো কাৰণে চিকেনো বনাবলগীয়া হৈছে এইটো গাহৰি বনি আছে আপোনাৰ পৰ আপোনাৰ লগত খাবৰ কাৰণে চাগে মজা লাগিব টেষ্টি হ'ব আপং চেকেনা হয় পৰ আপোনাৰ গাহৰি বনি আছে বহুত মজা লাগিব পৰ পুৰা টেষ্ট লৈছে ৰাইজে এয়া ৰঞ্জিতা পুৰা পৰ দি আছে অ' ৰঞ্জিতা পৰ কমাই কমাই দিব দেই নিচা হ'ব নহ'লে পুৰা ধুমধাম পৰ দি আছে এয়া নিয়েন্দাই গিলাচ যোগান ধৰি আছে নিয়েন্দা অঁ কমাই কমাই শুনো শুনো পৰ কমাই কমাই খাবি দেই আমাৰ 2 কুইণ্টেল পানী আমি খাই আছোঁ এতিয়া কমাই কমাই এয়া আমাৰ ৰঞ্জিত দা পৰ আপং বাকী আছে এয়া পৰ টেষ্ট ল'ব এতিয়া আৰু পৰ লগত এয়া কি জ্বলা চাটনি ন জ্বলা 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 চব্জি চিকেন পৰ এয়া আমাৰ পৰ ধুমধাম চলি আছে
เอ้ยซุนุมุนุปอร์ข้าวปุ๋ยเนี่ยฮกอดปอร์ข้าวอีลาลูกอดได้จ้าวเฮ้ยเฮ้ยว่าก็ไม่ก็ไม่ข้าวไม่ได้ตัวทีนิสาบ้านฮัลเล่ข้าวปุ๋ยก็ข้าวไม่ได้ก็เนี่ยตัวนี้เฮ้ยอันนู้นอามาร์มิสิกมาโน่ฮงโกได้มาโน่ฮงโกลอร์ดีปอร์ปอร์ไอลานิออนทักเก้เอ้ยข้าวลูกราบุนวะฮันสวยเอ้ยอามาร์มาโน่ฮงโกเล่สิกี้อ่ะเซ ও ককাই অথনি বা পৰটো পুৰা খাই আছে টেষ্ট কেনেকুৱা পাইছে টেষ্টটো একদম মস্তি আপুনি পৰ বনুৱা জায়গাতে আছে পুৰা পৰটো পুৰা টেষ্ট লৈ আছে ন অলপ অলপ নিচা ধৰিছে ধৰিছে গিয়া কমাই কমাই খাব দেই নহলে ঘৰত মাইকি হুমাব নিদিব আকো কমাই কমাই খাব পুলক পুৰা পৰ টেষ্ট লৈ আছে কমাই খা কমাই খা কমাই খা নহলে গলি হলে ডিংডাং হবি গে খাব লাগে খাব লাগে খাব লাগে নিয়ন্দা পৰ টেষ্ট কেনেকুৱা লাগিছে পৰ টেষ্টটো কেনেকুৱা লাগিছে অ নিয়ন্দা পৰ টেষ্ট কেনেকুৱা লাগিছে বহুত ভাল পাইছো খাই ভাল লাগিছে ন ভাল লাগিছে আজি খাই মানে মই বছৰৰ মূৰত খাব পাইছো আমাৰ একচুৱেলি বলমা চাইডে এইটো একচুৱেলি আমাৰ দহা বা আলি আই লিগাং এনেকুৱাতেহে পৰটো বনাব পাৰি ন বন্ধাকবিৰ জলকীয়া ভাজি খাই ভাল লাগিছে ভাল লাগিছে ন টেষ্ট পূৰা লৈছে ন এইটো জ্বলা চব্জিটো আচ্ছা আমাৰতো এনেই ইচ্ছা অনুযায়ী পৰা পংটো আমাৰ এইফালে বনাব নোৱাৰি এইটো কাৰণে আৰু নাজানেও বিশেষকে লাহে লাহে শিকিছে ন ভাল লাগিছে ন ঠিকে আছে দিয়ক টেষ্ট ল'ব লাগে বছৰেকৰ মূৰত আমাৰ যোনটো পৰ বনিছে পূৰা খাইছে ৰাইজে আমাৰ মিচিংসকলৰ গাহৰি আৰু মাটি দাইল খুব প্ৰিয় চব্জি হয় এইটো আমাৰ মিচিঙৰ দহা সকাম আলি আই লিগাং এইবিলাকত ওলায় গাহৰি আৰু মাটি দাইল এইটো বহুত টেষ্টি বনি ইতিমধ্যে আধা আধি হৈছে আৰু 80% ৰেডি হৈছে বহুত মজা লাগিব খাই আমাৰ আজিৰ দিনটোতে পথাৰৰ মাজত বহি এনেদৰে চবেই লগে সঙে খানা খোৱা হয় এয়া চব খাবলৈ জোৰজা চলি আছে পূৰা খোৱাত ব্যস্ত হৈ আছে পথাৰৰ মাজত আজিৰ দিনটোত এনেদৰে খানা সকলোৱে মিলি খানা খাই দুই তিনিটা লওক পূৰা খানা আয়োজন ধুমধাম চলি আছে পূৰা ৰাইজে খানা খোৱাত পূৰা ব্যস্ত হৈ আছে এয়া আপোনাৰ মাটি দাইল গাহৰি আৰু এয়া চিকেন আলু লগত এয়া বিলাহী চালাড এয়া গাহৰি গ্ৰেভি এয়া ৰাইজে খানা খোৱাত পূৰা ব্যস্ত হৈ আছে পথাৰত এনেদৰে খানা খোৱা হয়